কংগ্রেস এআইইউডিএফৰ মিত্রতাৰ বাবে ফৰ্মুলা হ'ব সিটিং গেটিং মিত্রতাক লৈ ব্যাপক জল্পনা কল্পনা চলি থকাৰ সময়তে এআইইউডিএফৰ মিত্রতা নিশ্চিত কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ মন্তব্য কংগ্ৰেছৰ বিধায়ক থকা সমষ্টি এআইইউডিএফক এৰি দিয়া নহয় আনহাতে এআইইউডিএফৰ বিধায়ক থকা সমষ্টি নিবিচাৰে কংগ্ৰেছে ভোট বিভাজন ৰোধ কৰি কংগ্ৰেছে চৰকাৰ গঠন কৰিবলৈ হলে এআইইউডিএফৰ লগত মিত্রতা কৰিবই লাগিব বুলি ৰিপুণ বৰাৰ মন্তব্য আনহাতে দলগাঁও বাঘবৰ জনিয়াৰ দৰে সংখ্যালঘু আধিপত্য থকা সমষ্টি কংগ্ৰেছৰ কোনো ভয় নাই কংগ্ৰেছ এআইইউডিএফৰ মাজত ভোট বিভাজনৰ আশংকা থকা 22টা সমষ্টিক লৈহে কংগ্ৰেছৰ ভয় বুলি মুকলিকৈ স্বীকাৰ ৰিপুণ বৰাৰ মূলা সিটিং গেটিং আমাৰ য'ত এম এল এ আছে আমাৰ তোমালোকৰ য'ত এম এল এ আছে বাকীখিনি চিটত আমি কেনেকৈ মিলাব পাৰোঁ সেইটোহে যদি চৰকাৰ আমাৰ হাতত নাথাকে আমি কি কৰিম চৰকাৰ নাথাকিলে আমি ৰাইজৰ একো কাম কৰিব নোৱাৰোঁ সেই চৰকাৰৰ স্বাৰ্থত আমি এ আই ডি এফৰ নহ'লে আমি এ আই ডি এফৰ লগত কেতিয়াও মিত্ৰতাৰ কথা নকৰোঁ আমাৰ ভয় ক'ত কলাইগাঁৱত আমাৰ ভয় ক'ত বৰচলা আমাৰ ভয় ক'ত নগাঁৱত এইবিলাকত কি হয় যে সংখ্যালঘু ভোট ডিচাইডিং ফেক্টৰ 40,000 45,000 থাকে এইখিনি মানুহে যদি একেলগে কংগ্ৰেছক ভোট দিয়ে কংগ্ৰেছ জিকি যায় আৰু তেনেকুৱা আমাৰ প্ৰায় 22টা 23টা সমষ্টিত আছে এই যদি 22টা 23টা সমষ্টি আমি তেনেকৈ সৰু হৈ থাকিলে কি আমাক তেওঁলোকৰ এটা এম এল এ দিব নেকি আমি যদি তেওঁলোকৰ আজি জনীয়া তেওঁলোকৰ এম এল এ আছে আমি খুজিলে দিব নেকি যদি নিদিয়ে আমি কিহৰ কাৰণে আমি উদা এই হেৰি দিম দলগাঁও দিম গতিকে এইবিলাক হৈছে মানে বিভ্ৰান্তি সৃষ্টি কৰিবলৈ কোৱা এইবিলাক কোৱা কথা ফৰ্মুলা চিটিং গেটিং আমাৰ য'ত এম এল এ আছে আমাৰ তোমালোকৰ য'ত এম এল এ আছে তোমালোকৰ বাকীখিনি চিটত আমি কেনেকৈ মিলাব পাৰোঁ সেইটোহে ফৰ্মুলা